কোটিটকীয়া পথ নিৰ্মাণৰ ব্যাগুম দুৰ্নীতি কাৰ আশীৰ্বাদত অব্যাহত অনিয়ম একাংশৰ বাবে ধন ঘটাৰ পন্থা চৰকাৰী আঁচনি শূন্য সহনশীলতাৰ বিৰুদ্ধে ভাষণ দিয়া চৰকাৰৰ দিনত অব্যাহত আছে ব্যাগুম দুৰ্নীতিৰাজ প্ৰশাসনে দুৰ্নীতি ৰোধ কৰাৰ প্ৰয়াস যিমানেই নকৰক কিয় একাংশৰ বাবে চৰকাৰী অভিলাষী আঁচনি হৈ পৰিছে ধন ঘটাৰ এক পন্থা পূৰ্বৰ প্ৰতিবেদনত ফাদিল কৰিছিলোঁ বিশ্বনাথত পথ নিৰ্মাণত সংঘটিত হোৱা ব্যাগুম দুৰ্নীতিৰ তথ্য বিশ্বনাথ পানপুৰ মথাউৰিৰ তেওৱাৰীপালৰ পৰা ভোজমাৰী সংযোগী পথটো ছুপাৰ হাইৱে নিৰ্মাণৰ বাবে চৰকাৰে আৱণ্টন দিছিল 6,66 লাখ টকা কিন্তু তেওৱাৰীপালৰ পৰা ভোজমাৰীৰ 4.4 কিলোমিটাৰ পথটো নিৰ্মাণত যথেষ্ট বিসংগতিয়ে দেখা দিছে পথ নিৰ্মাণৰ ঠিকা লাভ কৰা মা কামাখ্যা ইনফ্ৰাষ্ট্ৰাকচাৰ নিৰ্মাণকাৰী সংস্থাই 100 এবুৰি বিসংগতিৰে নিৰ্মাণ কৰিছে উক্ত পথটো নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ নিৰ্মাণকাৰী সংস্থাৰ এই অভিযোগ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এই দৃশ্য কেইটালৈ মন কৰিলে জল পটপটকৈ ওলাই পৰিব নিৰ্মাণকাৰী সংস্থাৰ পালমৰা কামৰ নমুনা কোটিটকীয়া পথ নিৰ্মাণত কিদৰে অতি নিম্ন মানদণ্ডৰ সামগ্ৰী ব্যৱহাৰ কৰা হৈছে মঙলবাৰে দক্ষিণ চতিয়াত অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে সংবাদমেল অনুষ্ঠিত কৰি পথ নিৰ্মাণকাৰী সংস্থাৰ বিৰুদ্ধে উত্থাপন কৰে এই অভিযোগ যিগৰাকী নিৰ্মাণকাৰী সংস্থাই ঠিকা লাভ কৰিছে মা কামাখ্যা ইনফ্ৰাষ্ট্ৰাকচাৰ নামৰ নিৰ্মাণকাৰী সংস্থাটোৱে তেওঁলোকে এজ পাৰ এষ্টিমেট কাম নকৰাকৈ অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰি এই কামটো তেওঁলোকে সম্পন্ন কৰিব বিচাৰিছে আমি ইয়াতে প্ৰথম অৱস্থাতে আমি আপত্তি জনাইছিলোঁ কিন্তু আমাৰ কথাত বিভাগীয় যিসকল বিষয় অভিযন্তা আছে তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব নিদিলে আৰু গুৰুত্ব নিদিয়াৰ কাৰণেই আমি আপত্তি জনাইছিলোঁ যে ইয়াতে পৰ্যাপ্ত পৰিমাণৰ মাটিৰ কাম প্ৰথমতে হ'ব লাগিব তাৰ পিছত বাকি যিসমূহ কাম আছে সেই কামখিনি কৰিব লাগিব কিন্তু নিৰ্মাণকাৰী সংস্থা আৰু বিষয় অভিযন্তাসকলে তেওঁলোকে মাটিৰ কোনো ধৰণৰ কাম নাই বুলি আমাক তেওঁলোকে জনাইছিলে দল সংগঠনৰ পাছত এইবাৰ মুখ খুলিলে স্থানীয় ৰাইজে মথাউৰিটো পূৰ্বৰ তুলনাত চাপৰ হোৱাৰ অভিযোগ ৰাইজৰ মথাউৰিৰ ওপৰত মাটি ভৰোৱাৰ সলনি পূৰ্বৰ মথাউৰিৰ ওপৰৰ অংশ কাটি মথাউৰি চাপৰ কৰিছে নিৰ্মাণকাৰী সংস্থাটোৱে বিশ্বনাথ পানপুৰ মথাউৰিৰ প্ৰায় 24 কিলোমিটাৰ পথৰ 4,400 কিলোমিটাৰ পথছোৱা নিৰ্মাণ কৰা হৈছে যথেষ্ট ঠেক আৰু চাপৰকৈ কামটোতো একেবাৰে হোৱা নাই বেয়াহে কৰিছে কাৰণ মাথাৰি হেডটো ইহঁতে 2 ফুটৰ ওপৰতে কাটিছে 2.5 ফুট মান কাটি দিলে ইহঁতে মাথাৰি আমি নিজে মাথাৰে ইয়াত মাটি কাটি পুৰণি মাথাৰিখন ইহঁতে জিচিবিৰে কাটি দিলে কাটি দি পেলাই দুইফালে মাটি পেলাই দিলে দি পেলাই সেইটো মাটিটো ইহঁতে ফিল আপ নকৰিলে একদম নিম্নমান কাম হৈছে আগৰ মাথাৰি কাটি দিছে ইহঁতে কাটি পেলাই তাত ইঠা বিচাই দিছে 3 ফুট মান 2.5 ফুট মান মাথাৰি কাটিছে আৰু সব বালি দি ঢাকি থৈ গৈছে বিটা ইহঁতে ইমান ওপৰত 1 ফুটকে বালি পেলাইছিলে ক'ব লাগে বালি সব সোমাই গ'ল ভিতৰত এতিয়া 2 ইঞ্চি 3 ইঞ্চি এনেকা বালি আছে বালি দি ইটা ঢাকি থোৱা আছে কাৰণ ইটাবিলাক ফাক হৈ আছে না ইহঁততো দেখি পায় বালি দি মেকআপ কৰিছে যাতে ইটাৰ ফাকবিলাক দেখা নাযায় এনেকা কৰি দিছে ভিজন প্ৰাগৰ বাতৰিৰ সম্প্ৰচাৰৰ পিছতহে গা লৰিছে ঠিকাদাৰৰ কিছু পৰিমাণৰ মাটি ভৰাইছে পথছোৱা নিম্ন মানদণ্ডৰ সামগ্ৰী ব্যৱহাৰৰ উপৰিও পথ নিৰ্মাণৰ কেলেংকাৰীত জড়িত আছে বিশ্বনাথ জিলা ক্ষেত্ৰীয় পথ সংমণ্ডলৰ বিষয়া অভিযন্তা নিৰ্মাণকাৰী সংস্থাটোৰ স্বত্বাধিকাৰ অংকুশ গোয়েলৰে মিতিৰালি পাতি পথ সংমণ্ডলৰ বিষয়া অভিযন্তাই সংঘটিত কৰিছে ব্যাপক দুৰ্নীতি বিষয়া অভিযন্তাসহ নিৰ্মাণকাৰী সংস্থাৰ এই দুৰ্নীতিৰ বিৰুদ্ধে গৰজি উঠিছে অসম সংখ্যালঘু সংগ্ৰাম পৰিষদ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ লগতে শীঘ্ৰেই বিভাগীয় বিষয়া অভিযন্তাৰ বিৰুদ্ধে গণ আন্দোলনৰ হুংকাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদৰ কোটিটকীয়া পথ নিৰ্মাণৰ দুৰ্নীতিত মিতিৰালি পাতি কিমান চৰকাৰী ধন পকেটত সোমোৱাইছে বিভাগীয় বিষয়া অভিযন্তাই কোন মহাপ্ৰতাপৰ আশীৰ্বাদত নিৰ্মাণকাৰী সংস্থাৰ স্বত্বাধিকাৰে পথ সংমণ্ডলৰ বিষয়া অভিযন্তাসহ সংঘটিত কৰিছে এই ব্যাগুম কেলেংকাৰী পৰৱৰ্তী প্ৰতিবেদনত সবিস্তাৰে ফাদিল কৰিম আৰু কোন কোন জড়িত আছে এই ব্যাগুম দুৰ্নীতিত ব্যুৰো ৰিপৰ্ট ভিজন প্ৰাগ